नमस्कार बंधुसकल मैं मृदुस्मिताय मोर चेनेल आसामिज बुकट्यूबर आपलाक पुनर्बार स्वागतम जनाइछो। मैं यात अहोमर विभिन्न किताबर विषय आलोचना करूँ जेने नाटक गल्प उपन्यास इत्यादि मोर चेनेलटो जदि आजि आपोनालोक प्रथमबारलै आहिसे तेतिया हले चेनेलटो सबस्क्राइब करि दिब। सबस्क्राइब करार लगे लगे बेल आइकनटो प्रेस करि दिब जते मय दिया प्रत्येकटो भिडिओ आपोनाके मय आपलोड करार लगे लगे पाइ जाय। आजि भिडिओटोत आसे मोर जीवनर सबातुतकै प्रिय उपन्यास अंतरीप लगते थाकिब मायामय नगरी बुली कबले गले मायांगर नाम आहे आरो हे मायांगर किछु पुरनी कथा आरो लगते थाकिब दुटा विशेष प्रश्न। आजि जिखन किताब हे किताबखन होइसे भवेन्द्रनाथ हयकियार अंतरीप हसाकै पाठकर हृदय चुब परा एखन उपन्यास जार नाम होइसे অন্তৰীপ। ভৱেন্দ্ৰনাথ শইকীয়াৰ প্ৰত্যেকখন উপন্যাসেই ধুনীয়া, কিন্তু তাৰ ভিতৰত অন্তৰীপখনে আজি প্ৰায় বহু বছৰ ধৰি পেলাই দৰ্শক লগতে পাঠকৰ মন চুবলৈ সক্ষম হৈছে। কিন্তু এইখিনিতে কওঁ, এইখন এখন সামাজিক উপন্যাস, ভৱেন্দ্ৰনাথ শইকীয়াই লিখি ওলোৱা। মানে উপন্যাসখন খুবেই সুন্দৰ, সামাজিক মানে আৰু এটা পৰিয়ালৰ কিছু নিৰ্দিষ্ট কাহিনীৰ ওপৰত ভিত্তি কৰি লিখা এখন সুন্দৰ উপন্যাস। উপন্যাসখনৰ আৰম্ভণিতে দেখুওৱা হৈছে আৰু খুব স্পষ্টভাৱে উপন্যাসখনত মানে উপস্থাপন কৰা হৈছে যে গিৰিয়েকে প্ৰথম পত্নী থকাৰ সত্ত্বেও দ্বিতীয় বিবাহৰ বাবে ঢাপলি মেলিছে। আৰু সেই সময়তে গিৰিয়েকৰ পত্নী মেনকাৰ মনৰ যি এক পৰিস্থিতি যে গিৰিয়েকে কুণ্ঠাবোধ নকৰিলে এগৰাকী পত্নী থকাৰ পিছত দ্বিতীয় বিবাহ কৰিবলৈ, নিজৰ টকা পইচাৰ অহংকাৰেই যে মানুহক অন্ধ কৰি তোলে তাৰে প্ৰতিচ্ছবি হিচাপে ভৱেন্দ্ৰনাথ শইকীয়াই এই চৰিত্ৰটোক উপস্থাপন কৰিছে। আৰু মেনকায়ো মনত এক মানসিক অশান্তিৰ মানে মানসিক অশান্তিত ভুগিছে যে গিৰিয়েকে তেওঁৰ অনুমতিটো বাদেই গিৰিয়েকে তেওঁ কথাষাৰ জনাবলৈও নুখুজিলে যে তেওঁ দ্বিতীয় বিবাহ কৰিছে। বহুতকেইটা সন্তানৰ মাতৃ মেনকাই এক মানসিক দুখত ভাগি পৰাৰে এক মানে ধুনীয়া উপন্যাস বুলি ক'ব লাগিব। মোৰ জীৱনৰ শ্ৰেষ্ঠ উপন্যাস বুলি ক'ম মই অন্তৰীপখন, মোৰ খুবেই ভাল। হয়তো নাৰী চৰিত্ৰটো ইমান সুন্দৰকৈ দেখুওৱা হোৱাৰ বাবেই মোক হৃদয় চুবলৈ সক্ষম হৈছে। মই আশা কৰিছোঁ মোৰ পাঠকসকলে, যিসকলে মোৰ ভিডিঅ' চাই আপোনালোকে কিতাপ পঢ়োঁ বুলি কয়, তেওঁলোকে নিশ্চয়কৈ এবাৰ অন্তৰীপখন পঢ়ি চাবচোন, চাব নিশ্চয়কৈ আপোনালোকৰ হৃদয় চুই গৈছে। আৰু এইখিনিতে ক'ম যে মাতৃ পিতৃৰ সম্পৰ্কত যেতিয়া খুঁত আহে তেতিয়া সন্তানৰ কিন্তু কিছু ব্যতিক্ৰম হোৱা আপোনালোকে নিশ্চয়কৈ দেখা পাব। আৰু কি হয়, যেতিয়া এগৰাকী নাৰীৰ মানে আচল সম্পদ তেওঁলোকৰ স্বামী বুলি ভাবে, বিশেষকৈ আমাৰ অসমীয়া সমাজৰ ভিত্তিত লিখা যিখন উপন্যাস অন্তৰীপ তাত কিন্তু আমাৰ অসমীয়া সমাজৰ বিষয়ে কৈছে। আৰু দেখা যায় যে অসমীয়া নাৰীয়ে সদায় গিৰিয়েকক ভগৱান তুল্য হিচাপে গণ্য কৰে, কিন্তু তথাপিও এই ক্ষেত্ৰত যেতিয়া মেনকাৰ স্বামীয়ে তেওঁক বাদ দি পেলাই দ্বিতীয় বিবাহ কৰিবলৈ যায় তেতিয়া কিন্তু কোনো ধৰণৰ মানে সমাজে তেওঁক দুখ নিদিয়ে। যেতিয়া এইখিনিতে কাহিনীয়ে বেলেগ মূৰ লয়গৈ, কি হয় দুইজনৰ মাজত সম্পৰ্কটো একেবাৰে ভাল নাথাকে, দ্বিতীয় পত্নী তেওঁক লৈ আহে ঘৰলৈ, কিন্তু মেনকাই কি কৰে, মেনকাই পৰপুৰুষৰ লগত সম্পৰ্ক কৰে আৰু সেই সম্পৰ্কৰ ফলত তেওঁ গৰ্ভধাৰণ কৰে। আৰু সেই গৰ্ভধাৰণৰ ফলতেই গোটেই উপন্যাসখনত মানে এক কৌতূহলৰ সৃষ্টি হ'বলৈ ধৰে যে কাৰ। আৰু এইখিনিতে মোৰ মনত আছে গাঁৱৰ এটা মানে বিখ্যাত চোৰ বুলি ক'ব লাগিব, তেওঁৰ নাম আছিল মদন। আৰু মদনৰ চৰিত্ৰটো মোৰ খুবেই প্ৰিয়। আৰু মেনকা আৰু মদনৰ যি এক মানে গিৰিয়েকৰ বিবাহৰ পিছত বেলেগ পৰকীয়া সম্পৰ্কত লিপ্ত হৈ, অবৈধ সম্পৰ্কত লিপ্ত হৈ যিয়ে সন্তান মানে মেনকাৰ গৰ্ভত ধাৰণ কৰা হয়, আৰু সেই ফলশ্ৰুতিতে মেনকাৰ যিটো ডাঙৰ পুত্ৰ আছিলে, ডাঙৰ পুত্ৰ মানে দুইজনৰ মাক বাপেকৰ মাজত দুইজনৰে মানে বেয়া ভাৱ এটা আহে, যিহেতু এনে সম্পৰ্ক হ'লে সন্তানৰ মাতৃ আৰু পিতৃ বা অভিভাৱকৰ ওপৰত এক বেয়া প্ৰভাৱ পৰা দেখা যায়। আৰু ভৱেন্দ্ৰনাথ শইকীয়াই সেইটোৱে দেখাব খুজিছে যে মাতৃ পিতৃ যদি ঠিক নহয় তেতিয়াহ'লে সন্তানৰ ওচৰত সেই কুৰূপটো বিশেষকৈ দেখিবলৈ পোৱা যায়। আৰু লাষ্টলৈ মেনকাৰ গিৰিয়েকে কি হয়
মানে ইমান অহংকারী হয়ে যায় যে মাক দেউতাক মেনকা মেনকার সন্তান লগতে নিজৰ ভাতৃকো বেয়া চকুৰে চাবলৈ ধৰে অত্যাচাৰ কৰিবলৈ লয় আৰু বিভিন্নতা সামাজিক যিহেতু প্ৰেক্ষাপটত লিখা এখন উপন্যাস কবলৈ গলে উপন্যাসখনে দৰ্শকৰ মন বা পাঠকৰ মন চুই যোৱাটো নিশ্চয়কৈ বাঞ্ছনীয় যিহেতু তেওঁ এজন গণ্যমান্য লগতে এজন সুনাম থকা এজন লেখক আৰু নিশ্চয়কৈ মই ভাবোঁ এই অন্তৰীপখন পঢ়িলে মেনকাৰ চৰিত্ৰটো যদি আপোনালোকে বিশ্লেষণ কৰি চাই তেতিয়াহ'লে দেখিব এগৰাকী নাৰীৰ দুখ এগৰাকী নাৰীৰ যাতনা এইখিনিতে কওঁ আপোনালোকে কিতাপখন বা উপন্যাসখন আপোনালোকে পঢ়ক পঢ়ি মোক কমেণ্ট ছেকশ্যনত গৈ এটা কমেণ্ট কৰি জনাব আৰু লগতে ধন্যবাদ সেইজন ব্যক্তিলৈ যিয়ে মোক কৈছিলে যে আপুনি বাইদেউ অন্তৰীপখনৰ এটা ৰিভিউ দিব বুলি আৰু লগতে মোৰ ভাল লাগিলে মোৰ যিমান পাঠক বা মোৰ যিমান ছাবস্ক্ৰাইবাৰ কেতিয়াবা যদি মোক ফোন কৰি হওক কেতিয়াবা মেছেজ কৰি যদি হওক মোক কেতিয়াবা সুধিছিলে যে আপোনাৰ প্ৰিয় উপন্যাসখন কি তেতিয়াহ'লে মই কিন্তু সদায় নাম লৈছিলোঁ মোৰ প্ৰিয় উপন্যাসখন হৈছে অন্তৰীপ আশা কৰিছো আপোনালোকে অন্তৰীপখন এবাৰ হলেও জীৱনত পঢ়িব আজিৰ প্ৰথমটো প্ৰশ্ন হৈছে যে হিন্দু ধৰ্মৰ প্ৰথমখন গ্ৰন্থৰ নাম কি ইয়াৰ উত্তৰটো হৈছে ৰামায়ণৰ কথা আমি সকলোৱে জানো কিন্তু আজিৰ দ্বিতীয়টো প্ৰশ্ন হৈছে ভাৰতৰ প্ৰাচীনতম বেদখনৰ নামটো কি আৰু ইয়াৰ উত্তৰটো হৈছে ভাৰতৰ প্ৰাচীনতম বেদখন হৈছে ঋগবেদ এতিয়া আহিছোঁ পৌৰাণিক লোককথাৰ বিষয়ে কিছু ক'বলৈ অসমৰ এখন বিখ্যাত জেগা লগতে বিশ্বৰ সকলোৱে প্ৰায় জনাজাত এখন জেগা হৈছে মৰিগাঁও জিলাৰ মায়ং চহৰ এই মায়ঙৰ কথা আপোনালোকে বাৰু আগতে কেতিয়াবা শুনিছেনে যদি মায়ঙৰ কিছু অভিজ্ঞতা আপোনালোকৰ লগত আছে তেতিয়াহ'লে কমেণ্ট বক্সত গৈ আপোনালোকে মোক কমেণ্ট এটা কৰি জনাব মায়াং এনেকুৱা এখন ঠাই য'ত আগতে বহুত বেজ বেজালি লগতে যাদু আৰু কলা যাদুৰ কথা আমি শুনিবলৈ পাওঁ বৰ্তমানেও এই কলা যাদু বা মন্ত্ৰৰ প্ৰভাৱ আমাৰ অসমৰ মায়ঙত আছে নে নাই সেইটো কথা কিন্তু আমি এতিয়াও মানে নাজানো কিন্তু এই মায়ং সঁচাকৈ আশ্চৰ্য বুলি ক'ব লাগিব মায়ঙৰ যদি পুৰণি কথাবোৰ আমি শুনো সঁচাকৈ এয়া যেন সাধু সাধু লাগে কিন্তু তথাপিও মায়ঙৰ কিন্তু বহুতো ৰহস্য আছে আপোনালোকে যদি অসমলৈ আহিছে বা অসম ঘূৰিছে বা অসমৰ কোনো ব্যক্তিয়ে মায়ঙখন আজিলৈকে দেখা নাই তেতিয়াহ'লে মই ক'ম যে মায়ঙখন নিশ্চয়কৈ চাই আহক প্ৰকৃতিৰে পৰিপূৰ্ণ এখন ধুনীয়া ঠাই মায়ং মায়ঙৰ এই যাদুৰ কথা সকলোৱে নিশ্চয়কৈ জানে কিন্তু মায়াঙৰ আজি কম কিছুমান গোপন যাদুৰে হেনো বহুতকেইখন যুদ্ধ জয় কৰিছে শুনিবলৈ পোৱা মতে 1337 চনত মহম্মদ শ্বাহ যেতিয়া অসমলৈ আহিছিল তেতিয়া হেনো মায়াঙৰ যাদুৰ কবলত প্ৰায় 100,000 ঘোঁৰাৰ সৈতে থকা সৈনিক একেকোবেই নাইকিয়া হৈ গৈছিল সেই যুদ্ধত যুদ্ধ হৈছিল নে নাই নাজানো কিন্তু মায়াঙৰ তন্ত্ৰ মন্ত্ৰৰ দ্বাৰা হেনো সেই যুদ্ধ জয় কৰা হৈছিল 1667 চনত যেতিয়া ঔৰংগজেৱে আমাৰ অসম আক্ৰমণ কৰিবলৈ ৰামসিংহক পঠিয়াইছিল তেতিয়া ৰামসিংহই এই মায়াঙৰ যাদুমন্ত্ৰৰ কথা শুনি হেনো ভয় খাইছিল তাৰ পৰিপ্ৰেক্ষিততো কিন্তু যুদ্ধখন হৈছিল কিন্তু সেই যুদ্ধত ৰামসিংহনো শেষলৈ কলৈ গৈছিল তেওঁৰ সৈন্য সামন্ত কলৈ গৈছিল সেই বিষয়ে একো কথাই জনা নাযায় যদিও কয় যে লাচিত বৰফুকন বা বিভিন্ন লোকৰ পৰাক্ৰমতহে শৰাইঘাটৰ ৰণ জিকা হৈছিল কিন্তু বহুতে কয় এই মায়াঙৰ ডাঙৰ ডাঙৰ বেজ লগতে তন্ত্ৰ মন্ত্ৰ জনা বিভিন্ন ডাঙৰ উপাসকৰ দ্বাৰাও হেনো মানে শৰাইঘাটৰ যুদ্ধ জয় কৰিবলৈ সক্ষম হৈছিল এইবোৰ কথা কিমান দূৰ সঁচা কিমান দূৰ মিছা আপোনালোকে কিমান বিশ্বাস কৰে বা নকৰে সেইটো মই আপোনালোকৰ ওপৰত এৰি দিছোঁ কিন্তু মায়াংখন যে সঁচাকৈ তন্ত্ৰ মন্ত্ৰৰ নগৰী নহয় সেই কথা জানো আপোনালোকে বিশ্বাস কৰিব পাৰে বিভিন্নজন অসমলৈ আহিলে এই মায়াঙৰ ৰিচাৰ্চ কৰিবলৈ বা মায়াঙৰ ওপৰত চৰ্চা কৰিবলৈ কিন্তু বিভিন্ন বিশ্বাস নকৰাজনেও এই বিশ্বাস আৰু অবিশ্বাসৰ মাজতেই ৰৈ যাবলগীয়া হ'ল কিছুমান কথা বিশ্বাস কৰিলে যদিও কিছুমান বিশ্বাস কৰিব পৰা নগ'ল বুলি জনা যায় তথাপিও এই যাদু মন্ত্ৰবোৰ আছে নে নাই সেই কথা কিন্তু কোনো ভালকৈ ক'ব নোৱাৰিলে কেইবছৰমানৰ আগতে যেতিয়া মায়াঙত প্ৰত্নতাত্ত্বিকসকলে খনন কাৰ্য কৰিছিল তেতিয়া হেনো মানুহ বলি দিয়া কিছুমান অস্ত্ৰ শস্ত্ৰ তেওঁলোকে উদ্ধাৰ কৰিছিল আৰু সেই ভিত্তিতে কয় যে মায়াঙত কলা যাদু বা
কালা জাদু বুলি যিটো কয় তাৰ প্ৰভাৱ আছিল বা আগতে বহুতে কৰিছিল যিহেতু মানুহ বলি দিয়া হয় একমাত্ৰ কালা জাদুতহে আৰু এই কালা জাদুৰ বাবে যিবোৰ অস্ত্ৰ শস্ত্ৰ ব্যৱহাৰ কৰিছিল বহু দিনৰ পাছত হেনো মাটিৰ তলত পোৱা গৈছিল আৰু লগতে জনা যায় ইয়াৰ লোকসকলে বখিকৰণ আদি বিভিন্ন ধৰণৰ কলা জাদুৰ লগতে মানুহৰ ভালৰ বাবেও কিছুমান জাদুৰ ব্যৱহাৰ কৰে তাৰ ওপৰিও জনা যায় যে মায়াঙৰ মানুহে হাওয়াত বা বতাহ তৰিব পাৰিছিল মায়াঙৰ মানুহে বাতি চলাই দিয়াৰ লগে লগে কোনোবা যদি বস্তু নাইকিয়া হৈ গৈছিল সেই চোৰ ধৰা পৰাবলৈ বাতি এটা চলাই দিছিল কাহৰ বাতি আৰু যাৰ ঘৰত বা যাৰ ওচৰতে পৰিছিল তাৰ পৰাই সেই চোৰ কাৰ্যৰ বস্তুবোৰ উদ্ধাৰ কৰা হৈছিল আৰু লগতে জনা যায় এপাহ ফুল জাৰি দিয়ে মানুহক মুখ কৰি দিয়ে বশীকৰণ কৰে আৰু লগতে বিভিন্ন ধৰণৰ কাহিনী যে মই এনেকুৱালৈকে শুনিছোঁ মানে কিছু মোৰ আইতাহঁতৰ অভিজ্ঞতাৰ কথা যেতিয়া মায়াঙলৈ গৈছিল তেতিয়া প্ৰথমবাৰৰ বাবে যাওঁতে তেওঁলোকে মায়াঙৰ বিষয়ে একো নাজানিছিল তেতিয়াৰ দিনৰ কথা আৰু যেতিয়া তেওঁলোক গৈছিল প্ৰথমে যিঘৰ মানুহত বহিছিলে তেওঁলোকৰ ঘৰত চাহ খাবলৈ কৈছিলে আৰু চাহ নাখাওঁ বুলি কোৱাৰ লগে লগে পোকৰত কিন্তু পীৰা লগাই দিয়াৰো বিভিন্ন কাহিনী মায়াঙত আছে মায়াঙৰ মানুহে কেৱল মানুহ বা সমাজৰ কল্যাণৰ কাৰণে মানে এই যাদুবোৰৰ ব্যৱহাৰ কৰিছিল কিছু কিছু ক্ষেত্ৰত কেতিয়াবা বেয়া ক্ষেত্ৰতো মায়াঙৰ যাদুৰ ব্যৱহাৰ দেখিবলৈ বা শুনিবলৈ পোৱা গৈছিলে আৰু লগতে মায়াঙত যিবোৰ পুথি আছে সেইবোৰ পুথিৰ মানে তন্ত্ৰ মন্ত্ৰবোৰ পঢ়ি মানুহে যাদু মন্ত্ৰ কৰিছিল আৰু লগতে তেওঁলোকক যেতিয়া ৰিচাৰ্জত সোধা গৈছিল বা কিছু কথা জানিব পৰা গৈছিল তেতিয়া কৈছিল যে তেওঁ প্ৰকৃতি বা আমাৰ প্ৰকৃতিৰ বিৰুদ্ধে কোনো ধৰণৰ তেওঁলোকে কাম কৰিব নোৱাৰে একমাত্ৰ মানে বংশানুক্ৰমিকভাৱে এই যাদুবোৰ তেওঁলোকে কৰে বা তন্ত্ৰ মন্ত্ৰৰ ব্যৱহাৰ কৰে কেৱল সমাজৰ কল্যাণৰ কাৰণে আৰু লগতে আজিও এই ঠাইসকলত বা ঠাইবিলাকত মায়ঙৰ যিবোৰ জেগা তাত মানুহবিলাকৰ মানে উন্নতি বা যিবোৰ ডেভেলপমেণ্ট বুলি কয় সেই ডেভেলপমেণ্ট হৈছে যদিও আজিৰ দিনত কিন্তু ইমানো এই তন্ত্ৰ মন্ত্ৰৰ ব্যৱহাৰ বা আজিৰ মানুহ শিক্ষিত হৈ উঠিছে বুলি জনা যায় কিন্তু তথাপিও কিন্তু সেই ঠাইত বা আজিৰ পৰা প্ৰায় বহু বছৰ আগতে এই কলা তন্ত্ৰ মন্ত্ৰৰে ভৰা আছিল আমাৰ মায়ং মায়ঙৰ এইবোৰ কথা লগতে মোৰ প্ৰিয় উপন্যাসখন আৰু দুটা প্ৰশ্নৰ বিষয়ে জানি আপোনালোকৰ কেনেকুৱা লাগিল আপোনালোকে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি পেলাই জনাবলৈ নিশ্চয়কৈ নাপাহৰিব লগতে যদি ভিডিঅ'টো ভাল পালে এটা লাইক কৰি দিব আৰু অহা প্ৰত্যেকটো খণ্ডতে মই প্ৰতিখন কিতাপৰ ৰিভিউ দিবলৈ নিশ্চয়কৈ চেষ্টা কৰিম আপোনালোকে বহুত কিতাপৰ কথা কৈ থৈছে আৰু মই এখন এখনকৈ আনি থাকিম আপোনালোকে মোক ইমানখিনি মৰম দি আগুৱাই লৈ যোৱাৰ বাবে ধন্যবাদ আশা কৰিছোঁ অসমত যিমানখিনি কিতাপ বৰ্তমান গ্ৰন্থমেলাত বিক্ৰী হ'ল যিমানে আনিলে সকলোৱে কিতাপবোৰ পঢ়ক লগতে ভাল লাগিব যাতে অসমত কিতাপৰ চাহিদা বাঢ়ি যায় সকলোৰে কিতাপৰ কিন্তু জুতিটো বেলেগ বেলেগ সেইকাৰণে আপোনালোকে চাই লওক আপোনালোকে কোনখন কিতাপ পঢ়ি ভাল পায় কেনেকুৱা ধৰণৰ কিতাপ পঢ়ি ভাল পায় এইখিনিতে মৃদুস্মিতাই আপোনালোকৰ পৰা বিদায় মাগিছোঁ নমস্কাৰ ধন্যবাদ।